নমস্কাৰ। আজি দিনটোৰ তাৎপৰ্য। আজি ইংৰাজী 2022 চনৰ জুলাই মাহৰ 21 তাৰিখ। অসমীয়া লেখেৰে 1429 ভাস্কৰাব্দৰ 4 শাওন। আজি বৃহস্পতিবাৰ। আজিৰ বৰ্ণ ঘ। খাটৰ, ঘৰৰ তলত ঘৰ তাতে পৰিমৰ। ইয়াৰ উত্তৰ হৈছে আঁঠুৱা। ডাকৰ বচন, ঘন সৰিয়হ পাতল মাহ, আৱৰণ দিবা কপাহ বাহ। মহৎ লোকৰ বাণী, ঘৰৰ দুৱাৰত তলা নমৰা আৰু কেতিয়াও মিছা কথা নোকোৱা, দুয়োটা একেই কথা। এলিজাবেথ বাওয়েন। উল্লেখনীয় ঘটনাৱলী। 1906 চনৰ আজিৰ তাৰিখতে ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম সভাপতি উমেশ চন্দ্ৰ বেনাৰ্জীৰ মৃত্যু হৈছিল। ২০০৭ চনৰ আজিৰ তাৰিখতে ভাৰতৰ দ্বাদশ ৰাষ্ট্ৰপতিৰূপে প্ৰতিভা দেৱী সিং পাটিলক নিৰ্বাচিত কৰা হৈছিল। ১৮৯৯ চনৰ আজিৰ তাৰিখতে আমেৰিকাৰ বিখ্যাত গল্পকাৰ উপন্যাসিক আৰ্নেষ্ট হেমিংৱেৰ জন্ম হৈছিল। আজি বেলজিয়ামৰ ৰাষ্ট্ৰীয় দিৱস।